morning everyone and welcome back to my YouTube channel. So my channel is both in videos upload koran asilo. Hey Bhavilo, I see that daily vlog upload kore. Daily vlog when actually ki hoy eta mane mor sob bostu notun notun hoye ase notun notun PG notun notun college notun notun friends so Bhavilo kor khini milai eta mor vlog start kori dio aji to e amar college sab ready hoisu eta college jam aru background to ignore my body, So, This is business. A few moments later. আজি মোৰ ব্লগটোত মানে এটা একদম আনএক্সপেক্টেড বস্তু হৈ আছে মোৰ ব্লগ পার্টনাৰ দীপা হঠাৎ মানে লক কৰিব আহি আছে মানে লক কৰিব আহা নাই তাই ইফালে কৰবা আছিল ইখানে মানে মোক কৈছে যে তই গেটক লগে হলে তোক লক কৰি আছো বা এইটো মানে এটা কোইনসিডেন্স মই আজি ইমান দিনৰ পাছত ব্লগ বানি আছো আৰু মোৰ ব্লগ পার্টনাৰ আহি পাইছে আজি কিমান দিনৰ পাছত মই ব্লগ বানি আছো জানে না ৱাও তুমি মোৰ কেমেৰা দেখিলে কিয় এনেকৈ পলো
জংলো মংলো হৈ আহিলো মই ক্লাছত এইটা আমাৰে ক্লাছমেট হয় মানে কি হয় আমি যাওঁতে এটা ৰাস্তা দিয়ে যাওঁ ন তো কিয় দুটাৰ আৰু আমাৰ মানে খোজকাঢ়া কম্পিটিশ্যন লাগে কোনে কিমান আগত যাব পাৰে সিহঁতে গমেই নাপায় আমি যে আজি পিছে পিছে আহি আছোঁ চ' মই আজি দিনটোত যিখিনি পাৰোঁ দেখালোঁ মোৰ সদায় দিনবিলাক এনেকৈ যায় ৰাতিপুৱা উঠো কৈ যাওঁ আহোঁ খাওঁ লওঁ এনেকৈ থাকে চ' ভিডিঅ'টো বেছি দীঘল নকৰোঁ এতিয়া লাষ্টত মই মোৰ ৰুমমেট দুজনীৰ লগত চিনাকি কৰি দিওঁ এইটো হৈছে আদিতি আদিতি কিউটি তাই বি এছ চি কৰি আছে এই যে ৰাতিপুৱা যে শুই আছিলে সেইজনী এইজনী আৰু এজনী আছে একদম পঢ়াকো ৰুমমেট হয় তাইক মই দেখাই আছোঁ এইটো মোৰ ঋতুস্মিতা হয় হাই কৈ দিয়া পঢ়াকো ৰুমমেট দিন ৰাতি পঢ়িয়ে থাকে আৰু বেলেগ কাম বন একো নাই বৰ্তমানতো পঢ়ি নাই প্ৰেক্টিকেল কৰি আছে মানে বি ডি এছ হয় ন সেইকাৰণে এনিটাইম পঢ়া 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 পঢ়াকে থাকে চ' এইটো ভিডিঅ' এইখিনিতে শেষ কৰিছোঁ আৰু নেক্সট এটা বহুত স্পেচিয়েল ভিডিঅ' আহি আছে মোৰ চেনেলত সেইটো সকলোৱে চাব সেইটো কিন্তু মই অকলে নকৰোঁ আমি গোটেইকেইজনে মিলি কৰিম কাৰণ মোৰ অকলে কৰিব পৰা ক্ষমতা নাই মোৰ ইমান মাথা নাই ইমান ব্ৰেইন নাই বাৰু চ' আমি গোটেইকেইজনে মিলি কৰিম এইটো অলপ অলপ চুপ মানে কৰি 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 বহুত দুমাহমান লাগি যাব চাগে কৰোঁতে মানে একদম টোটেল মানে সেই হওঁতে চ' সেইটো কাৰণে ৱেইট কৰি থাকক সেইটো চাব আৰু আজি ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ বাই বাই গুড নাইট